এবাৰ মেম হ'ব চাৰ যিখিনি পঢ়াইছিলোঁ মই ঘৰলৈ গৈ ৰিভাইজ কৰিছিলোঁ আৰু তাৰপিছত দহ বাৰ ঘণ্টা কেতিয়া মই পঢ়া নাছিলোঁ ছেভেন ছিক্স ছেভেন আৱাৰ সিমানেই পঢ়িছিলোঁ আৰু যিমানো পঢ়িছিলোঁ ভালকৈ পঢ়ি চব কনচেপ্ট ক্লিয়াৰ কৰি মই পঢ়িছিলোঁ বৰ্তমান মই বিজ্ঞান শাখাত নামভৰ্তি কৰিছোঁ আৰু মই ফিজিক্স কেমেষ্ট্ৰি আমি এক্সাম দি থকাৰ মাজতে পৰীক্ষাৰ মাজতে পঢ়ি থকা সময়তে দুটা দুটা এক্সাম মানে গম পাওঁ যে পেপাৰ লিক হৈ গৈছে আৰু কাইলৈ এক্সাম নহ'ব তেনেকুৱা সময়ত বহুত মানে হতাশা টাইপ হৈছিলে যে এতিয়া কি হ'ব আমাৰ পৰীক্ষা হ'বনে নাই কিন্তু তেনেকুৱা সময়ত মোৰ মা দেউতাহঁতে আৰু ছাৰ মেমহঁতে মোক বহুত মটিভেট কৰিছিলে যে এতিয়াতো যি হৈ গ'ল হৈ গ'ল ভালকৈ যিখিনি পঢ়াইছিলোঁ মই ঘৰলৈ গৈ ৰিভাইজ কৰিছিলোঁ আৰু তাৰপিছত দহ বাৰ ঘণ্টা কেতিয়া মই পঢ়া নাছিলোঁ ছেভেন ছিক্স ছেভেন আৱাৰ সিমানেই পঢ়িছিলোঁ আৰু যিমানো পঢ়িছিলোঁ ভালকৈ পঢ়ি চব কনচেপ্ট ক্লিয়াৰ কৰি মই পঢ়িছিলোঁ বৰ্তমান মই বিজ্ঞান শাখাত নামভৰ্তি কৰিছোঁ আৰু মই ফিজিক্স কেমেষ্ট্ৰি আমি এক্সাম দি থকাৰ মাজতে পৰীক্ষাৰ মাজতে পঢ়ি থকা সময়তে দুটা দুটা এক্সাম মানে গম পাওঁ যে পেপাৰ লিক হৈ গৈছে আৰু কাইলৈ এক্সাম নহ'ব তেনেকুৱা সময়ত বহুত মানে হতাশা টাইপ হৈছিলে যে এতিয়া কি হ'ব আমাৰ পৰীক্ষা হ'বনে নাই কিন্তু তেনেকুৱা সময়ত মোৰ মা দেউতাহঁতে আৰু ছাৰ মেমহঁতে মোক বহুত মটিভেট কৰিছিলে যে এতিয়াতো যি হৈ গ'ল হৈ গ'ল ভালকৈ